हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालुक ब्लॉगर आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো ৰেচিপিটো হৈছে কচুৰ দালি মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো আহকচোন আমি ভিডিওটো আৰম্ভ কৰো আজি মই কচুৰ দালি বনাম গটিকে ইয়াত মই এবাটি মচুৰ দালি লৈছো কণ বিলাহী লৈছো 4টামান কেঁচা জলকীয়া নহৰু পিয়াজ আৰু এয়া কচুৰ থুৰ প্ৰথমতে মই কচুৰ থুৰখিনি মিহিকে কুটি লওঁ আৰু দালিখিনি ধুই সিজাই লম এয়া মই এটা দালিখিনিও ধুই ললো আৰু কচুৰ থুৰখিনিও কুটি ললো আৰু এতিয়া মই কুকাৰত দি দিছো গুটেইখিনি এয়া মই কচুৰ থুৰখিনিও দি দিছো লগতে কণ বিলাহীখিনিও দি দিছো আৰু এয়া কেঁচা জলকীয়া গিটাও দি দিছো কেঁচা জলকীয়া গিটা এনেকে মই অকমান ভাঙি দিছো এয়া আপোনালোকে এনেকে অকমান ভাঙি দিব কাৰণ কচুত জ্বলা নহলে খাই বেয়া লাগে আৰু মই সোৱাদ অনুসৰি নিমখ দিছো আৰু দিছো মই এয়া এগিলাস পানী আৰু এইখিনি এটা মই সিজাই লম মই এটা কেৰাহী বহাই দিছো আৰু কেৰাহীখনো গৰম হৈ গৈছে আৰু ইয়াত দিম এটা মই মিঠাতেল প্ৰায় মই 4 চামুচ মান দিছো এয়া মোৰ তেল গৰম হৈ গল আৰু ইয়াত দিছো মই এয়া পাঁচফোৰণ লগতে দি দিছো এয়া শুকান জলকীয়া 3টা আৰু দি দিছো এয়া নহৰু আৰু এয়া পিয়াজ আৰু এইখিনি এটা অকনমান মই ৰঙচুৱাকে ভাজি লম এয়া দিছো মই আধা চামুচ হালধি পাউডাৰ আৰু এইখিনিও মই মিক্স কৰি লম পিয়াজখিনি ভাজি হৈ গল আৰু যেখিনি মই দালি সিজাই থৈছিলো সেইখিনি এতিয়া ইয়াত মই ঢালি দিম এতিয়া মই ইয়াত নেমু এড কৰি দিম মই নেমু প্ৰায় এপিস মান দিছো আৰু আপোনালোকে টেঙা যিমানটো খায় সেই অনুপাতে টেঙা দিব মই অকমান টেঙা বেছিকে খাওঁ গটিকে মই ইয়াত নেমু এড কৰি দিছো কচু দালি ৰেডি হৈ গল আৰু আপোনালোকও এনেকে বনাই ঘৰতে খাই চাব আৰু যদি মোৰ ভিডিওটো আপোনালোকৰ ভাল লাগিছে তেনেহলে লাইক কমেন্ট প্লাস সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব Breathe in the air, the light that surrounds me. If we hold ourselves together